ভগবান কৃষ্ণই ভাবিছে যে মই মোৰ আসল যিটো সত্য শুদ্ধ স্বরূপ এই স্বরূপটুক মই মোৰ ভকতক উপলব্ধি কৰাব লাগিব। কৃষ্ণ যদিও দেখাকে পাণ্ডৱৰ লগত বাহিৰত আহি দেখা দিছে, নেদেখাকে কৈ আছে কৃষ্ণ প্ৰত্যেকৰ হৃদয়ত বহি আছে আত্মা ৰূপ নিৰ্গুণ ৰূপত। কৃষ্ণ প্ৰত্যেকজনৰ হৃদয়ত বহি আছে। ভগৱান কৃষ্ণ এতিয়া হৃদয়ানন্দ স্বৰূপ আনন্দময় ৰূপত প্ৰত্যেকজনৰে তেওঁ স্পৰ্শ দিব বিচাৰিছে। বোলে কি মই ইয়াৰ পৰা যাওঁ বুলি কওঁ কি হ'ব, মোৰ প্ৰতি প্ৰেম জাগ্ৰত হৈ যাব। ভগৱান কৃষ্ণ কি, ভগৱান কৃষ্ণ হ'ল প্ৰেম মূৰ্তি, যাৰ হৃদয়ত জীৱৰ প্ৰতি প্ৰেম নাই, যাৰ হৃদয়ত মানৱৰ প্ৰতি প্ৰেম নাই, যাৰ হৃদয়ত এই প্ৰকৃতিৰ প্ৰতি প্ৰেম নাই, সেইজন ভগৱান কৃষ্ণৰ কেতিয়াও ভকত হ'ব নোৱাৰে। ভগৱান কৃষ্ণই তৃতীয় স্কন্ধত কপিল ৰূপেৰে অৱতাৰ লওঁতে মাতৃ দেৱাহুতিক কৈছে এই কথা যে হে মাতৃ, এই জগতৰ জীৱবিলাকক তুমি তোমাৰ পুত্ৰ কপিলক ভাল পোৱাৰ নিচিনাকৈ তুমি মৰম কৰিব লাগিব, ভাল পাব লাগিব। প্ৰতিজন লোকক তুমি মোক যেনেদৰে স্নেহ কৰিছা তুমি তেনেদৰে স্নেহ আৰু আদৰ কৰিব লাগিব। আৰু হে মাতৃ, মই তোমাৰ পুত্ৰৰ ৰূপত আহিছোঁ যদিও মই এতিয়া আকৌ বিদায় লওঁ, হয়নে বাৰু, মই কিন্তু তোমাক এটা বস্তু লগ হিচাপে দি থৈ যাম। লগ হিচাপে কি দি থৈ গ'লে, সাংখ্য যুগৰ ৰহস্য ভূপতি জ্ঞান। মাতৃক সাংখ্য যুগৰ ৰহস্য ভগতীৰ জ্ঞানখিনি দান কৰি কৈছে মোক যদি তুমি পোৱাৰ ইচ্ছা কৰা মোৰ গীতা ভাগৱত শাস্ত্ৰ তুমি শ্ৰৱণ কীৰ্তন কৰিবা। ভাগৱতৰ তৃতীয় স্কন্ধত আছে ইয়াক কপিল মুনিয়ে মাতৃ দেৱাহুতিক কৈছে। এতিয়া প্ৰথম স্কন্ধত ভগৱান কৃষ্ণৰ গুণ গাইছে, কি বুলি কৈছে, কৰি আছা সমস্তৰে হৃদয়তে বাস, আহাংগ নজানি জীৱ হৈ সৰ্বনাশ। জীৱৰ সকলোবিলাক নাশৰ কাৰণ কি, হৃদয়ত ঈশ্বৰ আছে বুলি উপলব্ধি কৰিব নোৱাৰাটো। যদিহে আমাৰ নিজৰ হৃদয়ত ঈশ্বৰ আছে বুলি আমি অনুভৱ কৰিব পাৰিম তেতিয়াহ'লে অন্যজনৰ হৃদয়তো ঈশ্বৰ কৃষ্ণ আছে বুলি অনুভৱ কৰিব পাৰিম নে নোৱাৰিম। যদি আমি কৃষ্ণক ভাল পাওঁ, সেইজনৰ হৃদয়ত থকা ঈশ্বৰজনক যদি আমি উপাসনা কৰোঁ, যিটো ঘট বা পাত্ৰত তেওঁ বাস কৰি আছে সেই পাত্ৰটোকো আমি পূজা কৰা উচিত হয়নে নহয়। ভাগৱত শাস্ত্ৰ দেখাইছে সেইটো কাৰণে পীৰৈ প্ৰজা জয় সানি দুৰ্জন ৰজাগণ হুৱন্ত অৱতাৰত এবে এমতে নাৰায়ণ। দুৰন্ত ৰজাবিলাকে যেতিয়া সাধু সন্ত সজ্জনক ক্ৰিয়া কৰে হে নাৰায়ণ তেতিয়া তুমি কি হোৱা, তুমি অৱতাৰ হোৱা। গীতাৰ জ্ঞান যুগত এই কথা ভগৱান কৃষ্ণই অৰ্জুনক কৈছে। यदा हि धर्मस्य ग्लानि भवति भारत अयुत्थानम् अधर्मस्य तदात्मनं सृजं महं परित्राणाय साधुनां विनाशाय सदुष्कृतम् धर्म संस्थापन त्रये संभवमी युगे युगे।
এই জগতখনত ধৰ্ম প্ৰতিষ্ঠা কৰি সন্তক পালন কৰি দুষ্কৃতিবিলাকক বিনাশ কৰিবৰ কাৰণে জগতৰ হৰিয়ে অৱতাৰ লয়। এই কথাকে পাণ্ডৱসকল হস্তিনাপুৰৰ প্ৰজাসকল আৰু ভগৱান কৃষ্ণৰ সেৱকসকলে কৃষ্ণক আগবঢ়াই নি আছে। অৰ্জুনে কি কৰিছে, এটি বগা সত্ৰ ধাৰণ কৰিছে, কাৰ, ভগৱান কৃষ্ণৰ শিৰত। আমাৰ বাৰু আসনত চন্দ্ৰতা বিভাগ আছেনে নাই, আছেনে বাৰু? আছে। ভগৱান কৃষ্ণ যেতিয়া কৃষ্ণৰূপী অৱতাৰলৈ আহিছিলে তেতিয়া উদ্ধৱে তেওঁ ছাতিটো বগা সত্ৰ এটা তেওঁৰ শিৰত ধৰি থাকে। আৰু এইবাৰ কোনে ধৰিছে, দ্বাৰকাৰ পৰা বিদায় দিবৰ সময়ত অৰ্জুনে ধৰিছে। এই ছাতিটো কি বাৰু, যিটো বগা সত্ৰ, এই জ্যোতিময় ছাতিটো কি বস্তু, হয়নে? ভগৱান কৃষ্ণ হ'ল বেদৰ ঈশ্বৰ। বেদ মানে হ'ল জ্ঞান, হয়নে বাৰু? জ্ঞানৰ সীমা কি, জ্ঞানৰ সীমা হ'ল অনন্ত। ভগৱান কৃষ্ণ কি, ভগৱান কৃষ্ণ হ'ল অনন্ত। এই অনন্ত শকতি ভগৱন্ত কৃষ্ণৰ শিৰৰ সত্ত্ব ধাৰণৰ তত্ত্বই কৈছে যে তোমাৰ শুদ্ধতা, পবিত্ৰতা আৰু তোমাৰ মহিমা, সেই জগতৰ হৰি আমাৰ মাজত আমি ৰাখিব বিচাৰোঁ। তোমাৰ শুদ্ধতা, পবিত্ৰতা এইখিনি যাতে সদায় আমি তাতে আশ্ৰয় লৈ থাকিব পাৰোঁ, এইখিনি যাতে তুমি আমাৰ পৰা আঁতৰাই লৈ নোযোৱা, সেইটো কাৰণে সেই সুদ বগা সত্ৰটোৰে সৈতে কৃষ্ণৰ মহিমা, কৃষ্ণৰ গুণ, কৃষ্ণৰ কৃপা, এই সমস্তবিলাকক ভকতে ধাৰণ কৰি ৰাখিবলৈ বিচাৰে। অ, ভগৱান কৃষ্ণৰ সীতাত কিবা আছে জানো, যেতিয়া তেওঁ উগ্ৰ ৰূপ লয়, অগ্নিৰূপ, কালৰূপ, হয়নে? যেতিয়া তেওঁ শান্ত আৰু প্ৰশান্ত ৰূপ লয় তেতিয়া তেওঁ যোগেশ্বৰ, যোগময় সাধক ৰূপ, হয়নে? সাধকক কেতিয়াও কোনো ধৰণৰ শীত তাপে স্পৰ্শ কৰিব নোৱাৰে। সাত্যকী আৰু উদ্ধৱে ভগৱান কৃষ্ণক ধবল চামৰে বিচি দিছে। কিয় বিচি দিছে, হে ভগৱান কৃষ্ণ, তুমি অমৃত, তোমাৰ চৰণৰ সুগন্ধি কি, চন্দন আৰু তুলসী, তোমাৰ মুখপদ্মৰ সৌন্দৰ্য বোলে কি, দিব্য কান্তিযুক্ত, মানে আমি তোমাক বিকাশ কৰিছোঁ, প্ৰকাশ কৰিছোঁ, বোলে কি, এই আশীৰ্বাদৰ ভাগ যাতে সমস্ত জগতে পায়। বিচি দিয়াৰ অৰ্থটো কি, ভগৱান কৃষ্ণৰ পবিত্ৰতা আৰু পুণ্যৰ এই যিটো প্ৰবাহমান ব্যৱস্থা, এই ব্যৱস্থাটো যাতে জগতৰ তোমাৰ জীৱসকলে সুকি দিয়ে, প্ৰত্যেকেই যাতে তাৰ অকণমান অনু অনু বা ৰেণু ৰেণু ভাগ পায়। গতিকে আজি আপোনাৰ সবেও ভগৱান কৃষ্ণক ধবল চামৰে বিচিছে। কিয়, ভগৱান কৃষ্ণৰ এই বাংময় পূৰ্তি ভাগৱত কথা আপোনালোকে চৈতন্য কৰি প্ৰত্যেকৰে হৃদয়ত ভগৱান কৃষ্ণৰ যি ৰসময় ভকতিৰ প্ৰেম, এই ভকতিৰ প্ৰেম জাগ্ৰত কৰিবলৈ যত্ন কৰিছে। পদৰ কথাবিলাক আমি পৰমাৰ্থিক দৃষ্টিৰে বুজিবলৈ যত্ন কৰিব লাগিব। হিজাৰ
প্ৰজাৱনু দিনে দেখৈ কৃষ্ণমুখ এ স্বৰ্গতো নাহিকে জানা ব্ৰহ্মানন্দ এ বিবাহিতা যতে ককৃষ্ণ নৰপ নিগন এ জন্মান্তরে ওরসি আসোই তাহান সরন এ তাতে সেই অধরামৃত পিয় নুক্ষণে এ যাহাক আশায়ে মোহ যন্ত্রণা ঋগণে হস্তিনাপুরৰ প্ৰজাসকলে এইবাৰ মহাভাগ্যবান বুলি কৈছে। কাক কৈছে? ভগবান কৃষ্ণৰ 16,100 অশ্বগৰাকী মহিয়সী ভাগ্যাক। ভগবান কৃষ্ণৰ ভাগ্যাৰ সংখ্যাগত হিচাপ 16,100 অশ্বগৰাকী বা আঠগৰাকী। হয় আমার দুগৰাকী হলে দেখুন বাক বিতণ্ডার অঙ্ক নাই, নহয় না বাৰু? হয়নে নহয় বাৰু? ভগবান কৃষ্ণক যি ভাজ্যা রূপে পাইছে সেই সকলৰ মনত সদায় সেইটোৱেই আনন্দ আৰু সন্তুষ্টি। ভগবান কৃষ্ণই বেলেগক ভাজ্যা রূপে বরণ কৰাটো তেওঁলোকে দৃষ্টি নিদিয়ে। কি দৃষ্টি দিয়ে? ভগবান কৃষ্ণক স্বামী হিচাপে পাইছো। যিজনক যোগীয়ে যুগ যুগ সাধনা কৰি বিচাৰে, যিজনক যজ্ঞৰ সাধকসকলে শত শত যজ্ঞ কৰি বিচাৰে, সেইজন ভগৱানক আমি চৰণ সেৱা কৰিবৰ কাৰণে আমাৰ স্বামী হিচাপে পাইছো। এতিয়া পঞ্চ পাণ্ডৱ আৰু হস্তিনাপুরৰ সকলো প্ৰজাই গাইছে আৰু কৈছে কি বুলি কৈছে? যে কৃষ্ণৰ ভাৰ্যাসকলতকৈ ভাগ্যৱান কোন আছে? যি ভগৱান কৃষ্ণৰ অধৰৰ অমৃত পাইছে, ভগৱান কৃষ্ণৰ তলৰ উত্তুক কোৱা হয় অধৰ বুলি। ভগৱান কৃষ্ণৰ তলৰ উত্তুত কি আছে? অমৃত আছে। কেনেকে অমৃত আছে? ভগবান কৃষ্ণই সেই উঠেরে বাণী রাখি দিছিলে, বেদ হল। ভগবান কৃষ্ণই সেই উঠেরে গীত গাই দিছিলে, গীতা হল। ভগবান কৃষ্ণই সেই উঠেরে ভকতির তত্ত্ব কথা নিজেই কৈছিলে, ভাগবত হল। গীতা, ভাগবত, বেদ, এয়া কি? ভগবান কৃষ্ণৰ অমৃত। ভগবান কৃষ্ণৰ অধৰ ৰূপী তলৰ উঠত সেই অমৃতহে আছে। যি অমৃত ভগবান কৃষ্ণৰ যদি কৃপা নহয় পান কৰিবলৈ কেতিয়াও নেপায়। গতিকে অধৰ অমৃতৰ বিষয়টো আমাক প্ৰশ্ন কৰিছে বহুতজনে, আমি সেইটো কাৰণে আপোনাসবক জনাইছোঁ
ভগবান কৃষ্ণৰ অধৰ মানে তলৰ উঠ এই তলৰ উঠৰ অমৃত মানে হল ভগবান কৃষ্ণৰ গুণ কীৰ্তন যশ আৰু উপাসনা গতিকে আমি ভগবান কৃষ্ণৰ ভাৰ্যা হ'ব নোৱাৰো আমি ভগবান কৃষ্ণৰ যদুকুলৰ প্ৰজা হ'ব নোৱাৰো কিন্তু ভগবান কৃষ্ণৰ চৰণ সেৱাটো কৰিব পাৰোঁ হয়নে বাৰু আমি ভগবান কৃষ্ণৰ চৰণ সেৱাটো কৰিব পাৰোঁ ভগবান কৃষ্ণকতো আমি স্তুতি প্ৰাৰ্থনা আৰু উপাসনা কৰিব পাৰোঁ নহয়নে বাৰু ভগবান কৃষ্ণক যদি স্তুতি কৰা যায় ঐ আমাৰ তলৰ উত্তুত বোলে কৃষ্ণ গোসাঁই কমেই গৈ যায় ভগবান কৃষ্ণৰ যদি গুণ কীৰ্তন কৰা যায় ঐ যিজনে কৰে তেওঁ অধৰত আহি ভগবান কৃষ্ণ বাস কৰে কিয় বাস কৰেহি ভগবান কৃষ্ণ হ'ল বিষ্ণু এই সমস্ত ভূততে ব্যাপী আছো মই হৰি এই সবাকো মানিবা তুমি বিষ্ণু মুধি কৰি আমাৰ বুদ্ধিটো কি হ'ব লাগিব বুদ্ধিটো বিষ্ণু বুদ্ধি হ'ব লাগিব এতিয়া বিষ্ণু বুদ্ধিটো কি বস্তু মানে বিষ্ণু বুদ্ধি হ'ল সমস্ততে ভগৱান কৃষ্ণ বাস কৰি আছে বুলি গভীৰভাৱে অনুভৱ কৰিব পৰা বুদ্ধিটো মানে বাৰু ঐ আমি দুটা চকুৰে দেখি আছো নে নাই বাৰু আছো ঐ কোনে চাই আছে বাৰু আমি চাই আছো জানো হা নাই চোৱা আমি দুখন কাণেৰে শ্ৰৱণ কৰি আছো নে নাই কোনোবাই ক'ব পাৰিবনে কেনেকৈ শুনিবলৈ পাইছে তেওঁ প্ৰশ্ন কৰিলে হয়নে বাৰু আমি দুখন ভৰিৰে ইঠাইৰ পৰা সিঠাইলৈ গৈও আছো কিন্তু কি শক্তিৰে যাওঁ আমি ক'ব পাৰিমনে বাৰু শক্তি সামৰ্থ দৃষ্টি সকলোখিনি দৈবকীনন্দ মিঠা আমজোপাৰ পৰা এটা মিঠা আম কৰি পৰি আমজোপা যে মিঠা সেইটো কিন্তু জানে এই জনাটো বুদ্ধি বা জ্ঞান হয়নে আৰু বিছনাত শুই আছিলে শুই থাকোঁতে যেতিয়া ধপককৈ কিবা এটা পৰা শব্দ শুনিলে তেতিয়া তেওঁ লাহেকৈ বিছনাৰ পৰা বহি দিলে যে শব্দটো আম সৰাৰ নিচিনা হৈছে বিছনাৰ পৰা নামিলে আৰু আম গছৰ তল পালে আম বুটলি আনিলে আৰু খালে আৰু আমজোপা লোকৰ আছিলে ঐ গিৰিহঁতে গম পাই ঐ ল'ৰাটোক দুকোপ দিলেও তই নুসোধাকে কিয় নিলি বুলি এতিয়া গিৰিহঁতে যেতিয়া পিটিলে সি দুখ পাই কান্দিছে এই ক্ৰীড়াটোৰ কথা বিষ্ণু কেনেকে বাস কৰি আছে আমি অনুভৱ কৰিলে বুজি পাব পাৰিম প্ৰথম শব্দটো শুনিলে কাণেৰে হয়নে মগজুৱে কাক নিৰ্দেশন দিলে ভৰি দুটাক নিৰ্দেশনা দিলে যে তই তালে যা ভৰি দুটাই গৈ দিলে বুটলি লোৱা কামটো কিহে কৰিলে হাত দুখনে কৰিলে বা হাতেৰে কৰিলে
হয়নে বাৰু হাতে আনিলে আৰু কাটিলে খোৱা কামটো কিহে কৰিলে মুখখনে কৰিলে টেষ্টটো কিহে ল'লে টেষ্টটো জিভাখনে ল'লে হয়নে পিঠিত যেতিয়া কোপ পৰিলে দুখটো কিহে পালে মগজুত অনুভৱ হ'ল হয়নে আৰু যেতিয়া কান্দিলে অ' পানীটো চকুৱেদি ওলালে কিনাটো ভালকে মন কৰক শুনিছিলে এটা শব্দ আৰু পৰিণতিত চকু পানী ওলাই গ'ল সেইটো কাৰণে ভগৱান কৃষ্ণৰ গুণ কীৰ্তন আমি শ্ৰৱণ কৰি কীৰ্তন কৰি আমাৰ আনন্দৰ চকু পানী ওলাব লাগিব যদি ভগৱান কৃষ্ণৰ গুণ কীৰ্তন আমি শ্ৰৱণ কীৰ্তন কৰি আমাৰ দুচকুৰে যদি আমি ভক্তিৰ বন্যা বোৱাব পৰা নাই তেতিয়াহ'লে আমাৰ ভকতি গভীৰ হোৱা নাই গতিকে সন্ধ্যা সময় হৈছে সন্ধ্যা সময়ত আমি ভাগৱত যদিও পাঠ কৰিছোঁ আমি ভগৱন্তক দুজোকা ঘোষাৰে অকণমান প্ৰাৰ্থনা কৰোঁ আৰু ঘোষা দুজোকাৰ তাৎপৰ্য আমি আপোনাক হ'ব ক'বলৈ বা জনাবলৈ যত্ন কৰিম ব্ৰহ্মা দিগৰি জীৱ যদ ৰাম সন্ধ্যা সময় আমি প্ৰত্যেকেই হৰিৰ অংশ জীৱ জীৱৰ তত্ত্ব কেতিয়া আৰম্ভ হ'ল যেতিয়া ব্ৰহ্মাক সৃষ্টি কৰিলে জগতৰ প্ৰথম জীৱ কোন আছিলে জগতৰ প্ৰথম জীৱ আছিলে সৃষ্টিকৰ্তা ব্ৰহ্মা এইটো কাৰণে মাধৱে প্ৰাৰ্থনা কৰিছে জীৱৰ কুশল আৰু মংগলৰ কাৰণে ব্ৰহ্মা আদি কৰি জীৱ যত কি বুলি কৈছে ৰাম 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 পাঁচবাৰ ৰাম ডুবিছে
ৰাম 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 বুলি পাঁচবাৰ গুগিছা কিয়? হে জগতৰ হৰি, তুমি জীৱ সৃষ্টি কৰিছা, তোমাৰ ৰামৰূপী পাঁচটা তত্ত্ব পঞ্চভূতৰ দেহেৰে কৈছে, হয়নে? পঞ্চভূতৰ দেহেৰে সৈতে তুমি জীৱ ৰচনা কৰিছা। এই জীৱক যে তুমি ৰচনা কৰিলা, এই জীৱক ৰচনা কৰিছা কিহেৰে? তোমাৰ বিৰাট শক্তিৰে। ভগৱন্তৰ বিৰাট শক্তিটো কি? মায়া। ভগৱান কৃষ্ণ হ'ল মায়াপতি, মায়া ভগৱান কৃষ্ণৰ অধীন, আৰু ভগৱান কৃষ্ণ এই মায়াৰ স্বামী বা মালিক। এই মায়াপতিজনে মায়াৰূপী তেওঁৰ তত্ত্বৰ যোগেদি কি কৰিছে? এই জীৱবিলাকক খুৱাই ৰাখিছে। ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া সজ্জা মাজে আশ্ৰয় গুণতি যায়। এই জীৱৰ তত্ত্ব দেহৰ তত্ত্বলৈ যেতিয়াই আহিলে, এই দেহৰূপী মায়াৰ সজ্জাত হিহিকেৰূপী আত্মা ৰাম কি হৈ গ'ল? অকলশৰে চৈতন্য হৈ অ জীৱ আৰু প্ৰকৃতিক জড় কৰি ৰাখি থৈছে। আমি এতিয়া অনুভৱ কৰিব লাগিব মাধৱৰ গোহাৰ যোগেদি কি বুলি? মোৰ দেহ মিছা, পঞ্চভূত মিছা, এই জীৱ তোমাৰ পৰা প্ৰকৃতি এয়াও মায়াই, হয়নে? মোৰ হৃদয়ত সদায় সনাতন সত্য শুদ্ধ হৈ মোক চলাই থাকোঁতা তুমি কি? অ তুমি চৈতন্য বস্তু, তুমিকে চৈতন্য সনাতন বোলে কি? অ ৰাম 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 পাঁচবাৰ ৰাম গুকিছে কিয়? অ চাৰিখন বেদত চাৰি ৰাম, পঞ্চম বেদ মহাভাৰতত আৰু এবাৰ ৰাম, চাৰি বেদে তোমাকেই কয়, মহাভাৰত ভাগৱত আদিও কাক কয়? কেৱল তোমাকেই কয়। গতিকে চৈতন্য ঈশ্বৰজনক, আমি গুণী বুলি মানী বুলি জ্ঞানী বুলি আমি স্তুতি কৰিলে আমাৰ দুখ হ'ব। চৈতন্য ঈশ্বৰজনক, সনাতন ঈশ্বৰজনক আমি স্তুতি নতি আৰু প্ৰাৰ্থনা কৰিব লাগিব। হে জগতৰ তুমিহে চৈতন্য, আমি কি? আমি জড় আৰু অচেতন, আমাৰ কোনো চেতনা নাই। চৈতন্য শক্তি হ'লা তুমি। যদি এই চৈতন্য শক্তি হৰি হয়, এই চৈতন্য শক্তি যদি ভগৱান হয়, তেতিয়াহ'লে আমি ভগৱানক ভাবিব লাগে নে নালাগে? আমি ভগৱন্তক একান্ত চিত্তে উপাসনা কৰিব লাগে নে নালাগে? আমি ভগৱন্তৰ নাম গুণ কীৰ্তন কৰি তেওঁক কৃতজ্ঞতা জনাব লাগে নে নালাগে? কিন্তু আমি নজনা। কিয় নজনাও? আমি অচেতন। কিয় অচেতন হৈ আছো? ক্ষুদ্ৰ খেব আশা কৰি ৰূপে তোজো বাক্যামৃত এ কৃপায়ে শিলচিয়া অতি নিত এ দয়াময় কৃষ্ণ
ও আমার সুখ বিলাক কি ও ক্ষুদ্র ক্ষুদ্র, ও ক্ষুদ্র সুখ আমি কিয় বিচার, আমি অনন্ত সুখ কিয় ভিক্ষা করব নো, আমি ভব মানে মায়া, ভব মানে ভ্রান্তি, ভব মানে অবিদ্যাও হয়নে, আমি ভবরূপী মায়ার ও গাতে তাত বাস করে আছো, কি হয় ও জীব হই, ক্ষুদ্র সুখে বহু আশা করি, এই ক্ষুদ্র ক্ষুদ্র সুখবিলা আমি বহুত আশা করো, কিয় আশা করো, আমি যেটু কূপত আহি সোমালোহি সেইটো ভব কূপ, ভব মানে মায়া, যেহেতু মায়ার সত্তারে জীবর রচনা, মানে মাধব মহাপুরুষে আমাক জগাই দিছে, চৈতন্য করে দিছে, কেনেকে চৈতন্য করে দিছে, যে সকলোৱে জড়, তুমি যেটু গাতত বাস করে আছা এইটো ভ্রান্তিযুক্ত মায়ার গর্ত, মানে এই মায়ার গর্তটোর পৰা তুমি উদ্ধার হওয়ার যত্ন করা, ভগবন্তক কি বলে প্রার্থনা করব লাগে, মুখ্য রূপ এই জীবন ভব কূপত পড়ি ক্ষুদ্র সুখর আশাত কল বলাই আছে, তল বলাই আছে, মানে অচেতন হয়ে আছে, মুখ্য রূপ মানে কি, সমস্ত দুঃখ কষ্ট যান্তনা জড়তা এইবিলাকর পৰাই মুক্ত হয়ে যাওয়া, মুখ্য রূপ তো কি, ভগবান কৃষ্ণর বাক্রামী বাক্যরম্মী, মুখ্য রূপে তজু বাক্রামিত কৃপায়ে সিঞ্চিয়া প্রতিনিধ, যদি তুমি কৃপা নকরা, যদি তুমি দয়া নকরা, হে দয়াশীল দীনবন্ধু, যদি জীবর প্রতি তুমি অকনমান তোমার অমৃত দৃষ্টিরে নোচোয়া, তোমার এই কৃপার তত্ত্বরূপ অমৃত তোমার বাক্যর তত্ত্ব কেতিয়াও কোনেও পাব নোৱাৰে, কি করবলে কৈছে, যিমান জীব জড় হৈ পৰি আছে, যিমান ভবকূপত অচেতন হৈ শুই আছে, সমস্তবিলাকক তুমি চৈতন্য করে দিয়া, হে জগতর হরি, কেনেকে চৈতন্য করা, তোমার বাক্যর অমৃত কর্ণর রন্ধেরে প্রত্যেকর হৃদয়ত তুমি প্রবেশ করে দিয়া, ভাগবতর প্রথম স্কন্ধত ভগবান কৃষ্ণর ভার্যা সকল ভাগ্যবান বলে কৈছে, কিয় ভাগ্যবান বলে কৈছে, ভগবান কৃষ্ণই তেওঁলোকক ভার্যা বলে স্বীকার করে ললে, মানে বারো ভার্যা মানে নদী, মানে ভার্যা মানে হল আশ্রয়, ভার্যা মানে হল আধা, ভার্যা মানে হল অংশ, মানে ভার্যা মানে হল যি ভুজিব পৰাৰ ক্ষমতা লাভ কৰিব পাৰে, ভগবান কৃষ্ণ স্বামী বুলি যি কায় বাক্য আৰু মন এক কৰি ভুজিব পাৰে, সেইজনক ভগবান কৃষ্ণই ভাৰ্যা ৰূপে স্বীকাৰ কৰে, গতিকে পাঁচটা জ্ঞান ইন্দ্ৰিয়, পাঁচটা কর্ম ইন্দ্রিয়, একাদশ ইন্দ্রিয় অন্তর ইন্দ্রিয় মন, মনের তত্ত্ব মানে মন চিত্ত বুদ্ধি আর অহংকার, এই সমস্ত বিলাকর স্বামী কোন, আত্মা পরমাত্মা নির্গুণ নিরাকার হরি,
সেইজন হরিক আমি নেজানো, তেও যে আমি আমার স্বামী, যেহেতু আমি মায়ার শয্যাত ভব কূপত, অজ্ঞান অন্ধকার আর অবিদ্যার তমসাত আমি ডুব গই আছো। ভাগবতর প্রথম স্কন্ধ আমি ভগবান কৃষ্ণর ভাজ্যা সকলক স্মরণ করবলে কৈছে। কিয় স্মরণ করবলে কৈছে? কৃষ্ণক প্রত্যক্ষভাবে কোনেও নেপা, ভগবান কৃষ্ণক পাব প্রেম মূর্তি রূপত, ভগবান কৃষ্ণক পাব রাম মূর্তি রূপত, ভগবান কৃষ্ণক পাব ভাগবত মূর্তি রূপত, ভগবান কৃষ্ণক পাব গীতা রূপত, ভগবান কৃষ্ণক পাব এই জগৎ রূপত। এই তত্ত্বর বোধ আমার যদি হৃদয়ত হবলে হয়, আমি ভগবান কৃষ্ণক যিসকলে ভক্তি করেছে, যিসকলে উপাসনা করেছে, আমি সেই সকলের সান্নিধ্যলে যাব লাগিব। সেইটো কারণে পঞ্চ পাণ্ডব আর হস্তিনাপুরের সমস্ত প্রজা এবার গুণ গাইছে, কার? ভগবান কৃষ্ণর পরিবর্তে ভগবান কৃষ্ণর ভাজ্যা সকল। কিমান ভাগ্যবান সেই দিব্য নারী সকল, যুগে যুগে কিমান পুণ্য করেছিল, সাগে ভগবান কৃষ্ণক তেওঁলোকে স্বামী হিসাবে বরণ করবলে পাইছে। গতিকে আমার হৃদয়তো ভগবানে জগাই তুলিব বিচাৰিছে। হে জগতর হরি, তুমি ভাজ্যা করে যদি 16,108 মহিয়সীক স্বীকার করিব পারা, তোমার শরণর অকনমান আশীর্বাদর ভাগ দিয়া, আমাকো তোমার দাসর দাস তানদাস করে কিয় লোব নয়। ভগবান কৃষ্ণই যদি কেনেবাকে তেওঁর শরণক যদি অকনমান ঠাই, কোনোবা জনক যদি কেনেবাকে দি দিছে, জনমে জনমে আর সেই জীবক ভগবান কৃষ্ণ এড়ি নিদিয়ে।